ডিব্ৰুগড়ত সাংবাদিকৰ কেমেৰা দেখি কিয় পলায়ন বন বিভাগৰ শীৰ্ষ বিষয়া। অবৈধ বালি খননত হাত উজান দিছে নেকি ডিব্ৰুগড় বন বিভাগে? ডিব্ৰুগড়ৰ খামতিঘাটত জব্দ প্ৰায় শতাধিক ডাম্পাৰ। অবৈধ বালি খননত কিমান ট্ৰাক জব্দ হ'ল সেই হিচাপ নাই ডিব্ৰুগড় বন বিভাগৰ। সাংবাদিকৰ কেমেৰা দেখি কেৱল পলায়ন কৰিছে বন বিভাগৰ শীৰ্ষ বিষয়াই। চাওক এই দৃশ্য, সমগ্ৰ ঘটনা যেন ৰহস্যজনক। জিলা বন প্ৰাধিকাৰী বিষয়া আৰু সহকাৰী বন সংৰক্ষকৰ উপস্থিতিত জব্দ শ শ বালি ভৰ্তি ট্ৰাক। বুঢ়ীদিহিঙৰ বুকুৰ পৰা অবৈধভাৱে বালিৰ খনন কাৰ্য চলাই আহিছিল বালি মাফিয়াই। নিৰ্দিষ্ট টিপিৰ পৰিমাণতকৈ অধিক টিপি বালি সৰবৰাহৰ অভিযোগ। উল্লেখ্য যে ডিব্ৰুগড়ৰ খামতিঘাটত দীৰ্ঘদিন ধৰি এচাম দুষ্টচক্ৰই অবৈধভাৱে বালি পলস খননৰ বেহা চলাই থকাৰ পিছতো চকুমুদাৰ কুলি ভাৱত আছিল বন বিভাগৰ লোক। এতিয়া প্ৰশ্ন হয়, সাংবাদিকক কেমেৰা দেখি পলায়ন কৰা ডিব্ৰুগড় বন বিভাগৰ প্ৰৰোচনাতেই বৃদ্ধি পাইছে নেকি বালি মাটি আৰু পলস মাফিয়া? বন বিভাগে কিয় এতিয়াও দিব নোৱাৰে জব্দকৃতৰ ডাম্পাৰৰ হিচাপ? প্ৰকৃত তদন্ততহে আচলতে পোহৰলৈ আহিব ঘটনাৰ আচল ৰহস্য। ডিব্ৰুগড়ৰ পৰা জিতু দাসৰ ৰিপৰ্ট, প্ৰথম খবৰ।